হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, মই আপোনালোকলৈ আজি পুনৰ এটা ভাল খবৰ লৈ আহিছোঁ। যিহেতু আমাৰ অসম চৰকাৰৰ যিটো ৰেভিনিউ ডিপাৰ্টমেণ্ট আছে, মানে আমাৰ অসম চৰকাৰ যিটো ৰাজহ বিভাগ আছে, ৰাজহ বিভাগত বহুত সংখ্যক পদ মুকলি হৈছে আৰু এই পদৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। চ' আমি এই পষ্টৰ বিষয়ে কথা পাতোঁ যে এই পষ্টটো কেতিয়া ওলাব বা কেতিয়া এই নিযুক্তিটো হ'ব। তাৰ আগতে যদি আমাৰ চেনেলটোত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। কাৰণ যিহেতু আমাৰ অসম চৰকাৰে সংকল্প লৈছে যে আমাৰ অসমৰ প্ৰায় 1,00,000 নিবনুৱাক আমি সংস্থাপন দিম বুলি, আমাৰ অসম চৰকাৰে যিহেতু সংকল্প লৈছে আৰু তাৰ ওপৰত ভিত্তি কৰি আমাৰ অসমৰ যিমানবোৰ বিভাগ আছে প্ৰত্যেকটো বিভাগলৈ তেওঁলোকে নটিচ জাৰি কৰিছে আৰু তেওঁলোকে কৈছে যে আপোনালোকৰ ডিপাৰ্টমেণ্টত কিমানটা পদ খালী হৈ আছে তাৰ ডাটাটো আমালৈ প্ৰেৰণ কৰক বুলি তেওঁলোকে উল্লেখ কৰিছে। আৰু তাৰ ওপৰত ভিত্তি কৰি আমাৰ অসমৰ যিমানবোৰ ডিপাৰ্টমেণ্ট আছে প্ৰায় ডিপাৰ্টমেণ্টে তাৰ ৰিপ্লাইটো দিছে। তেওঁলোকে যিহেতু কৈছে যে অতি সোনকালে আমাক তাৰ আপোনালোকৰ বিভাগত কিমানটা পদ খালী হৈছে তাৰ ৰিপ্লাইটো দিয়ক বুলি তেওঁলোকে কৈছে আৰু তাৰ ওপৰত ভিত্তি কৰি সকলো ডিপাৰ্টমেণ্টে যিহেতু তেওঁলোকৰ ৰিপ্লাইবোৰ দিছে, ঠিক আছে। চ' বন্ধুসকল, তাৰ ওপৰত যিহেতু মই অলৰেডি ভিডিঅ' দিছোঁ আৰু তাত উল্লেখ কৰিছোঁ যে কোনটো ডিপাৰ্টমেণ্টত কিমান পদ খালী হ'ব বুলি তেওঁলোকে কৈছে আৰু তাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে চোৱা নাই তেনেহ'লে চাব যে আমাৰ অসমৰ কোনটো ডিপাৰ্টমেণ্টত কিমানটা পদ খালী হ'ব, তাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে চোৱা নাই সেই ভিডিঅ'টো এবাৰ আপোনালোকে চাব। যিহেতু বৰ্তমান এই কথা উল্লেখ কৰিছে আমাৰ অসমৰ যিহেতু মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই সংবাদ মাধ্যমৰ আগত তেওঁ এই কথা উল্লেখ কৰিছে আৰু ইয়াত কিছু কথাও সংবাদ মাধ্যমৰ কথা এই কথা উল্লেখ কৰিছে যে আমাৰ অসমৰ যিটো ৰাজহ বিভাগ হৈছে সেই ৰাজহ বিভাগত প্ৰায় 27টা পদ খালী হ'ব বুলি উল্লেখ কৰিছে আৰু এই 27টা যি পদ আছে এই পদটো 1,00,000 যিটো পদ আমাৰ চৰকাৰে যিটো কৈছে যে 1,00,000 ল'ৰা ছোৱালীক আমি সংস্থাপন দিম, সেই 1,00,000ৰ ভিতৰতে এই 27টা পদ সন্নিৱিষ্ট হৈ থাকিব, ঠিক আছে। চ' ইয়াত এটা পেপাৰ কাটিঙো আছে, মই পেপাৰ কাটিংটো আপোনালোকক দেখাই দিছোঁ, চাওক। এই পেপাৰ কাটিংটোতো এইটো কথাই উল্লেখ কৰিছে, তেওঁ কৈছে যে আজি এই পেপাৰটো এই কথা উল্লেখ কৰিছে, মই এই পেপাৰ কাটিংটো অকণ পঢ়ি শুনাই দিছোঁ, আপোনালোকে শুনিব। ইয়াত কৈছে যে অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ বিভাগ হৈছে ৰাজহ বিভাগ আৰু ৰাজহ বিভাগত বিভিন্ন পদ খালী হৈ আছে, এই পদসমূহ শীঘ্ৰেই পূৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব অসম চৰকাৰে। আজি মৰাণত অসম চৰকাৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনাৰ বিভাগৰ মন্ত্ৰী যোগেন মোহনে সাংবাদিকৰ আগত এই কথা সদৰি কৰে। তেওঁ কয় যে ৰাজহ বিভাগত প্ৰায় 27টা পদ খালী হৈ আছে, এই পদসমূহ শীঘ্ৰেই পূৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু মুখ্যমন্ত্ৰীয়ে যিহেতু কৈছে যে 1,00,000 নিযুক্তিৰ লগতে এই 27টা পদ সংযোজিত হৈ থাকিব। কৰোণা মহামাৰীত কিছু খাম কাটিলেই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। মন্ত্ৰীজনে জানিবলৈ দিয়া মতে প্ৰায় 6 মাহৰ ভিতৰতে এই নিযুক্তি সম্পূৰ্ণ হৈ থাকিব উঠিব তো বন্ধুসকল, মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই কোৱা তথ্য অনুসৰি আমি এই কথা বুজিব পাৰোঁ যে আমাৰ অসমৰ যিটো ৰেভিনিউ ডিপাৰ্টমেণ্ট হয়, মানে আমাৰ যিটো ৰাজহ বিভাগ হয়, প্ৰায় 27টা পদৰ বাবে অতি সোনকালে এপ্লাই ষ্টাৰ্ট হ'ব আৰু যেতিয়া এপ্লাই ষ্টাৰ্ট হ'ব মই তাৰ ভিডিঅ' আপোনালোকক দিম, চিন্তা কৰিব নালাগে। এপ্লাই কেনেকৈ নিজৰ মোবাইলত কৰে সেয়া ভিডিঅ' দিম, আপোনালোকে চিন্তা কৰিব নালাগে। খালি আপোনালোকৰ কাম এটাই আছে, যদি আমাৰ চেনেলটোত আপুনি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত এটা বেল আইকন আহিব সেইটোতো প্ৰেছ কৰি ৰাখিব, কাৰণ এনেধৰণে ভিডিঅ' যেতিয়া আপোনালোকলৈ আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। তো বন্ধুসকল, যিহেতু আমাৰ অসমৰ যিহেতু প্ৰায় 1,00,000 ল'ৰা ছোৱালীক নিযুক্তি দিম বুলি কৈছে আৰু বিভিন্ন ডিপাৰ্টমেণ্টত এপ্লাই হ'ব অতি সোনকালে, যিহেতু কৰোণাৰ বাবে অকণমান টাইম লৈ আছে এপ্লাই হোৱা নাই, কৰোণা অকণমান নৰ্মেল হ'লে এপ্লাই প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ এপ্লাই ষ্টাৰ্ট হৈ যাব। মই আপোনালোকৰ প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ যেতিয়াই নটিচ আহিব বা যেতিয়াই এপ্লাই ষ্টাৰ্ট হ'ব মই ভিডিঅ'বোৰ আপোনালোকৰ দি থাকিম। আৰু যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ইম্পৰ্টেণ্ট বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু বন্ধুসকল, আমাৰ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।